নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক ইজুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। 2445টাকৈ নতুন পদ আহিব আগষ্ট মাহৰ ভিতৰত। অসমৰ কৃষি বিভাগ তথা ভেটেৰিনেৰী বিভাগৰ ফালৰ পৰা এই ভেকেঞ্চি আহিব আৰু আজি এই কথা প্ৰকাশ কৰিছে। তো ক'ত প্ৰকাশ কৰিছে, কি কি পদ আহিব, গোটেইখিনি আপোনালোকে ভিডিঅ'টোত গম পাব। তো প্ৰথমতে ভিডিঅ'টো লাইক কৰিব, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আগন্তুক এইবোৰ এক্সামৰ কাৰণে আপোনালোকে এইখন কিতাপ কিনি ল'ব, এছআইৰ কাৰণে বুলি লিখা আছে, যদিও ইয়াতে অসম জিকে যথেষ্ট পৰিমাণে আছে, যিবোৰ আমাৰ এই এক্সামবিলাকৰ কাৰণেও কামত আহিব। মাথো 249 টকা, ডেছক্ৰিপশ্যনত প্ৰথমতে লিংক পাব। তো আপোনালোকে প্ৰথমতে ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা আমাৰ অফিচিয়েল ৱেবছাইটলৈকে যাব, আছাম জবছ নিউজ ডট ইন। তো ৰেগুলাৰ ভিজিট কৰি থাকিব আৰু ইয়াতে সকলোবিলাক জব আপডেট পাব, অষ্টম শ্ৰেণীৰ কাৰণে বা মেট্ৰিক পাছৰ কাৰণে, হায়াৰ ছেকেণ্ডাৰী পাছৰ কাৰণে, গ্ৰেজুৱেট লেভেল সকলো আছে। তো আপোনালোকে ৰেগুলাৰ ভিজিট কৰিব আৰু ডিষ্ট্ৰিক্ট ৱাইজ জবো ইয়াতে আপডেট কৰা হয়। তো ইয়াতে চাওক, অসম এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট তথা ভেটেৰিনেৰী ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এই ভেকেঞ্চিটো আহিব। মুঠ প্ৰথমতে ইয়াতে অতুল বৰা ডাঙৰীয়াই জনতা ভৱনৰ পৰা আজি এই কথা উল্লেখ কৰিছে আৰু ইয়াৰে প্ৰথমতে ইয়াতে আছে 2087টা পোষ্ট, যিটো আছে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ, আৰু ভেটেৰিনেৰী ডিপাৰ্টমেণ্টৰ ফালৰ পৰা 358টা আহিব। আৰু এই ভেকেঞ্চিবিলাক কেনেকুৱা হ'ব, প্ৰথমতে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা কি কি ভেকেঞ্চি আহিব, গ্ৰেড 3 অৰ্থাৎ জুনিয়ৰ এছিষ্টেণ্ট বা তেনেকুৱা বিভিন্ন ধৰণৰ পদ থাকিব, 1920টাকৈ পদ থাকিব ইয়াতে। তাৰপাছত আছে এগ্ৰিকালচাৰেল ডেভেলপমেণ্ট অফিচাৰ, ইয়াতে 113টা পোষ্ট থাকিব, জুনিয়ৰ ইঞ্জিনিয়াৰ 42টা পোষ্ট থাকিব। তাৰপাছতে আছে এছিষ্টেণ্ট ইঞ্জিনিয়াৰ 12টা পোষ্ট থাকিব। তো ইয়াৰ পিছত ভেটেৰিনেৰী ডিপাৰ্টমেণ্টৰ ফালৰ পৰা কি কি ভেকেঞ্চি আহিব বুলি ক'লে, তো ইয়াতে চাওক, প্ৰথমতে আছে গ্ৰেড 3 31টা পোষ্ট, ফিল্ড এছিষ্টেণ্ট 224টা পোষ্ট থাকিব, গ্ৰেড 4 অৰ্থাৎ চকীদাৰ পিয়ন 85ৰ পোষ্ট থাকিব 86টা, আৰু গেজেটেড অফিচাৰৰ পোষ্ট থাকিব 17টা। তো এই ভেকেঞ্চিবিলাক আহিব আগষ্ট মাহত। তো এইটো অসমৰ কৃষি বিভাগৰ মন্ত্ৰী অতুল বৰা ডাঙৰীয়াই আজি জনতা ভৱনৰ পৰা প্ৰকাশ কৰিছে। তো আপোনালোকে এই ভেকেঞ্চিটোৰ কাৰণে নিশ্চয় ৰ'ব আৰু আগষ্ট মাহত এই ভেকেঞ্চি আহিব। তো এইবিলাকৰ কাৰণে এপ্লাই কৰিবলৈকে তথা ৰেগুলাৰ আপডেট পাই থাকিবৰ কাৰণে আমাৰ ৱেবছাইটটো ভিজিট কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই ৰাখিব। ধন্যবাদ।